ভোগালী বিহু উদযাপন নকৰা এখন গাঁও। উৰুকাৰ দিনাও নিমাওমাও পৰিৱেশ গাঁওখনত। ৰঙিয়াৰ কেকেৰিকুচি গাঁৱত আজিও শোকৰ ছাঁ। 24 বছৰ পূৰ্বে 1998 চনৰ 13 জানুৱাৰীত মাঘ বিহুৰ উৰুকাৰ নিশা বিভীষিকা, অস্ত্ৰধাৰী বড়ো উগ্ৰপন্থীৰ নিৰ্বিচাৰ গুলীচালনা, শিশু মহিলাসহ নিহত হৈছিল 17 জন। তেতিয়াৰ পৰা গাঁওবাসীয়ে উদযাপন কৰা নাই ভোগালী। উৰুকাৰ দিনা সমাধিস্থলীত 1000 চাকি জ্বলাই নাম কীৰ্তন কৰে। আজিও হত্যাকাৰীক চিনাক্ত কৰিবলৈ সক্ষম নহ'ল চৰকাৰ। অগপ চৰকাৰে নিহতৰ পৰিয়ালক কোনো ক্ষতিপূৰণো নিদিলে। মই শুনামতে 1998 চনৰ 13 জানুৱাৰীৰ নিশা 8 মান বজাত আমাৰ আইতা, বৰদেউতা, বৰমা, দাদা, বাইদেউ আৰু ওচৰৰে কেইজনমান লোকক নিৰীহভাৱে হত্যা কৰি থৈ গৈছিল। সেইদিনাৰ পৰা আমি মাঘ বিহু কি, কেনেকুৱা আৰু লাড়ু পিঠা বনাই নে নবনাই আমি ভালদৰে নাজানোৱেই। আজিলৈকে জন্ম হোৱাৰ পৰা দেখাই নাই। সেইদিনা মুঠে জানো আমি সমাধিত চাতি বন্তি জ্বলাই তাতে দিনটো থাকি ৰাতিটো থাকি কটাও আমি।